তো এই মুহূর্তে এটা বহুত ডাঙৰ খবৰ আহি পৰিছে, আসাম গভমেণ্টৰ টেক্সটাইল আৰু ছেৰিকালচাৰৰ এক্সাম পষ্টপন কৰা হৈছে। তো মই এই ৱেবছাইটটোত আহি গৈছোঁ, আপোনালোকে এই ৱেবছাইটটোত আহি চাব পাৰে। গভমেণ্ট অফ আসাম ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল ইয়াত লিখি দিছে, দ্য পষ্টপন ৰিটেম এক্সাম ফৰ ৰিক্ৰুটমেণ্ট টু দ্য পষ্ট অফ গুৱাহাটী পষ্ট অফ গ্ৰেড ফ'ৰ টু বি হেল্ড অন 28 February 2020। তো আপোনালোকে এই ৱেবছাইটটোত আহি চাব পাৰে আৰু ইয়াৰ নোটিছখন মই আপোনালোকক দেখুৱাই দি আছোঁ। তো আপুনি নিজৰ কম্পিউটাৰ বা মোবাইলৰ ব্ৰাউজাৰত এইখন উলিয়াই লৈ পঢ়িব পাৰে আৰু ছেৰিকালচাৰখনো দেখুৱাই দি আছোঁ। হৈছে সেইখন নোটিছ য'ত দিয়া আছে গভমেণ্ট অফ আসাম ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল, ডেট দিয়া আছে গুৱাহাটী 27 February 2021। তো ইয়াত গ্ৰেড ফ'ৰৰ এক্সামটো পষ্টপন হ'বলৈ আপুনি দিয়া আছে। দ্য নেক্সট ডেট অফ এক্সামিনেশ্যন উইল বি ইনফিনিট ইন ডিউ টু কোৰ্চ থ্ৰট নিউজ পেপাৰ এণ্ড দ্য ৱেবছাইট ডাইৰেক্টৰ্ছ। তো আপোনালোকে নিউজ পেপাৰত নেক্সট এক্সাম এইটো এক্সামৰ ডেটটো নেক্সট ডেটটো আপোনালোকে নিউজ পেপাৰত পাই যাব। তো এইখন হৈছে সেইখন নটিছ, এইখন হৈছে ডাইৰেক্টৰ অফ হেণ্ডলুম এণ্ড টেক্সটাইল। তো ইয়াৰ নেক্সট নটিছখন মই আপোনালোকক দেখুৱাই দি আছোঁ, সেইখন হৈছে আপোনাৰ ছেৰিকালচাৰৰ নটিছখন, আপোনালোকে ভাল ধৰণে চাই লওক। ইয়াত চহীও আছে হেণ্ডলুম এণ্ড টেক্সটাইল গুৱাহাটী ডাইৰেক্টৰ, ইয়াত চহীও আছে। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে, যাতে যিসকলে দূৰলৈ এক্সাম দিব যাব বা যাব ওলাইছে তেওঁলোকেও যাতে গম পায়, কাৰণ পইচা খৰচ কৰি এক্সাম দিব যাব আৰু এক্সাম পষ্টপন হ'ব বুলি শুনিলে তেওঁলোকৰ মন ভাঙি যাব। এইখন হেণ্ডলুম এণ্ড টেক্সটাইলৰ। ইয়াৰ পিছত মই আপোনাক দেখুৱাই দি আছোঁ ছেৰিকালচাৰৰখন, এইখন হৈছে ছেৰিকালচাৰৰ। আপোনালোকে বুজিবৰ কাৰণে মই ইয়াক কিছু জুম কৰি দি আছোঁ, চাই লওক। ডাইৰেক্টৰ অফ আসাম, গভমেণ্ট অফ আসাম ডাইৰেক্টৰ অফ ছেৰিকালচাৰ আসাম, ছেম নটিছ এইখনো সেইখনৰ নিচিনাই। তো ইয়াৰ ডেটটো আপোনালোকে এক্সামৰ ডেটটো ৱেবছাইটত আহি ভিজিট কৰি ল'ব পাৰে আৰু নিউজ পেপাৰতো ইয়াৰ ডেটটো দি দিয়া হ'ব। ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কোনোবা নহয় কোনোবাৰ ভিডিঅ'টো কামত আহিব, কাৰণ যিসকলে দূৰত এক্সাম দিব যাব তেওঁলোকৰ কিছু সমস্যা হ'ব। অসম চৰকাৰৰ প্ৰতিটা পৰীক্ষাতে তেনেকুৱা হৈ আছে, কেতিয়াবা পেপাৰ লিক হয়, কেতিয়াবা আপোনাৰ টকা দি ধৰাত পৰে, কেতিয়াবা এক্সাম পষ্টপন কৰি দিয়ে, তেনেকুৱা হৈ আছে। আৰু নেক্সট ডেট অহালৈকে আপোনালোকে থাকক আৰু ৱেবছাইটত ভিজিট কৰি থাকিব আৰু নিউজ পেপাৰত আপোনালোকে ডেটটো পাই যাব, তেতিয়া এক্সাম ডেট দি দিব। তো আজিলৈ এইখিনিয়ে। জয় আই অসম।